কার্বি পাহাড়ত অন্ধবিশ্বাসীর চিক্ষাং খায় থান বান করিলে দুখন ঘর। উন্মাদ হত্যাকারীর বলি দুর্ভোগিয়া দুই যুবকর ঘরত এতিয়া কান্দনের রোল। এই দৃশ্য কার্বি আংলংৰ ডকমকাত উন্মাদ আক্রমণকারীর বর্বর আক্রমণত নিহত নীলোৎপল দাসৰ গুৱাহাটীৰ ছয় মাইলৰ ঘৰৰ পুত্ৰৰ অকাল বিয়োগৰ বাতৰি পাই মূৰত হৰক ভাগি পৰা নিথৰুৱা নীলোৎপলৰ পিতৃ মাতৃয়ে বিচাৰিলে পুত্ৰ হত্যাৰ ন্যায়। ইয়াতকে দুখ আৰু থাকিব নোৱাৰে। এতিয়াও অৰ্গেনিক মিউজিক হি বজাই থাকে, এতিয়াও গগনা গোৱাত গৈ গগনা বজাই মোৰ লৰাই। মই কি কম আপনালোক? একে অবস্থা উন্মাদ নরপিশাচৰ দলটোত আক্রমণত মৃত্যু হওয়া গুৱাহাটীৰ নবগ্ৰহৰ আনজন যুবক অভিজিৎ নাথৰ ঘৰতো। একমাত্ৰ পুত্ৰক হেৰুৱাই যেন দিক বিদিক হেৰুৱাই পেলাইছে অভিজিতৰ দুৰ্ভোগীয়া পিতৃ মাতৃয়েও। কার্বি পাহাড়ৰ নৰপিশাচৰ দলটোৰ আক্ৰমণত বুকু ফুদা হোৱা অভিজিতৰ পিতৃ মাতৃৰ দাবী যে তেওঁলোকে যে উচিত শাস্তি পাব লাগে, যিটো কৃতকৰ্ম তেওঁলোকে কৰিলে সেইটোৰ উচিত শাস্তি পাব লাগে, আৰু মই মোৰ ল'ৰাৰ যিটো পাপ কৰ্ম তেওঁলোকে কৰিলে তাৰ উচিত শাস্তি বিচাৰিছোঁ ৰাইজৰ ওচৰত, চৰকাৰৰ ওচৰত আৰু দেশবাসীৰ ওচৰত। হয়, সোপা ধৰাৰ ভুৱা প্ৰচাৰৰ ভয়ংকৰ পৰিণতিত অকালতে হেৰাই গ'ল দুই প্ৰতিভা। চাওক, মৃত নীলোৎপল আৰু অভিজিতৰ এইসমূহ ফটোৱে প্ৰমাণ কৰে প্ৰকৃতিক ভাল পোৱা তেওঁলোকৰ খেয়ালি মনৰ। এই প্ৰকৃতি প্ৰেমী দুয়োকে টানি নিছিল সেউজ কাৰ্বি পাহাৰৰ বুকুলৈ। এগৰাকী দক্ষ সংগীত শিল্পী আছিল নীলোৎপল দাস, আনহাতে অভিজিৎ নাথ আছিল মেকানিকেল ইঞ্জিনিয়াৰ। এনেদৰেই প্ৰকৃতিৰ বুকুত গান গাই আপোন পাহৰা হৈছিল নীলোৎপল। আজি আৰু নীলোৎপলে গান নাগায়, কাৰণ দয়া মমতাহীন এদল নৰপিশাচে অকালতে কাঢ়িলে এই প্ৰতিভাক। সেইবাবে এতিয়া সর্বত্র বর্বর হত্যাকারীর শাস্তির দাবি উত্থাপন হয়েছে। আনহাতে শীঘ্রে হত্যাকারী গ্রেপ্তার করবলৈ নির্দেশ দিছে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে। অতি শীঘ্রে তদন্ত আরম্ভ করবর ডিজিপিক নির্দেশ দিয়া হয়েছে, আর ইতিমধ্যে আমার জ্যেষ্ঠ বিষয়াসকল এই ঘটনাস্থলীলৈ গৈছে। এই ক্ষেত্রত যিসকলে এই ঘটনাৰ লগত জড়িত সেইসকলক কায়ত্ব কৰিবৰ বাবে মই তেখেতসকলক নিৰ্দেশ দিছোঁ। ইফালে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে ঘটনাস্থলীত উপস্থিত হৈ ৰাজ্যৰ আইন শৃংখলাৰ এডিজিপি মুকেশ আগৰৱালাই আৰম্ভ কৰিছে তদন্ত। ঘটনাস্থলীৰ পৰা এডিজিপি আগৰৱালাৰ দাবী শীঘ্ৰে গ্ৰেপ্তাৰ কৰা হ'ব হত্যাকাৰীক। যে কিমান সোনকালে আমি যিকেইজন দুষ্কৃতিকাৰী, যিকেইজন কালপ্ৰিট ক্ৰিমিনেল মাৰ্ডাৰাৰ যিকেইজন এইটোত ইনভল্ভ আছে, আমি তেওঁলোকক আইডেণ্টিফাই কৰি আমাৰ অলৰেডি আমি মানুহ এংগেজ কৰি এইটো কামত লগাই দিয়া হৈছে। ইফালে দুই প্ৰতিভা সম্পন্ন নিৰীহ যুৱকে প্ৰাণ হেৰুওৱাৰ পিছতো সোপা ধৰাৰ অপপ্ৰচাৰত বিজেপিৰ ষড়যন্ত্ৰৰ হেকুণ্ঠ পাইছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই। শাসনাধিষ্ঠ চৰকাৰৰ কোনোবা মানুহে বৰ্তমান চৰকাৰৰ বিৰুদ্ধে ৰাইজৰ যি ক্ষোভ উদগিৰণ হৈছে, নাগৰিকত্ব বিধেয়কৰ পৰা ধৰি এন আৰ চিৰ পৰা ধৰি মূল্যবৃদ্ধি, বানপানী, এই গোটেই কথাবিলাক তল পেলাবৰ কাৰণেও হয়তো এই সোপা ধৰাৰ সৃষ্টি কৰি মানুহৰ মন অন্য পিনে আকৰ্ষণ কৰাৰ হয়তো এটা কু অভিসন্ধি কৰিছে। কিন্তু প্ৰশ্ন হয় সেউজ কাৰ্বি পাহাৰ দুই নিৰীহ যুৱকৰ তেজেৰে ৰাঙলী কৰা বৰ্বৰ হত্যাকাৰীকেইটাই লাভ কৰিবনে উচিত শাস্তি?
জঘন্য হত্যাকারীকেইটা দৃষ্টান্তমূলক শাস্তি প্রদান করে আইন হাতত তুলি লওয়াসকলক উচিত শিক্ষা দিব পারিবনে অসম আরক্ষী তথা সরকারে? ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।